নমস্কার, আজি 12 ফেব্রুয়ারী। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও খবৰ আহি পৰিছে। আজিৰ প্ৰথম খবৰ, আজিৰে পৰা ৰাজ্যত আৰম্ভ হৈছে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা। মুঠ পৰীক্ষাৰ্থীৰ সংখ্যা 2,80,216 গৰাকী। অসমত 877টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা। পৰৱৰ্তী খবৰ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এলাগি কৰিছে অসমক। অসমে পাবলগীয়া পুঁজিও কৰ্তন কৰিছে কেন্দ্ৰই। 6 বছৰত অসমৰ 3,370 কোটি টকা কৰ্তন কৰিছে কেন্দ্ৰৰ বিজেপি চৰকাৰে। ৰাজ্যৰ শিক্ষা খণ্ডত কেন্দ্ৰৰ কৰ্তন 3,370 কোটি টকা। অসমে পাবলগীয়া পুঁজিও কৰ্তন কৰিছে মোদী চৰকাৰে। আন এটা খবৰ, সংবিধানৰ পৰা নাইকিয়া হ'ব সমাজবাদী শব্দ, নাইকিয়া হ'ব ধৰ্ম নিৰপেক্ষ শব্দ। উচ্চতম ন্যায়ালয়ত আবেদন জ্যেষ্ঠ বিজেপি নেতা আৰু অধিবক্তাৰ। পৰৱৰ্তী খবৰ, চৰকাৰে পুনৰ চলাব ৰূপহী হাতৰ লাওখোৱা অভয়াৰণ্যৰ ভূমিত উচ্ছেদ অভিযান। চৰকাৰী ভূমি অবৈধ দখল কৰিলেই চলোৱা হ'ব উচ্ছেদ। কম সময়ৰ ভিতৰতে লাওখোৱা অভয়াৰণ্যৰ ভূমি অবৈধ দখলমুক্ত কৰিব বুলি মন্তব্য কৰিছে বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। পৰৱৰ্তী খবৰ, শিক্ষকসকললৈ জৰুৰী নিৰ্দেশনা দিছে শিক্ষা বিভাগে। মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ অজুহাতত শৈক্ষিক কামৰ পৰা বিৰত থাকিব নোৱাৰিব শিক্ষকসকল। পৰীক্ষাৰ ডিউটি নথকা শিক্ষকে উপভোগ কৰিব নোৱাৰিব বন্ধ। আজি মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাক লৈ স্কুল শিক্ষা বিভাগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। শিক্ষকসকললৈ জৰুৰী নিৰ্দেশনা প্ৰেৰণ কৰিছে শিক্ষা বিভাগে। SSLC আৰু HS পৰীক্ষাৰ অজুহাতত শৈক্ষিক কামৰ পৰা বিৰত থাকিব নোৱাৰিব শিক্ষকসকল। আন এটা খবৰ, পুনৰবাৰ ফাইনেলত কেংগাৰু বাহিনীৰ হাতত ধাৰাশায়ী হ'ল ভাৰত। U19 বিশ্বকাপত 79 ৰাণত পৰাস্ত হ'ল টীম ইণ্ডিয়া। পুনৰ অষ্ট্ৰেলিয়াৰ হাতত ধৰাশায়ী হৈছে ভাৰত। U19 বিশ্বকাপৰ ফাইনেলত 79 ৰাণত পৰাস্ত হৈছে ভাৰত। পৰৱৰ্তী খবৰ, আজি যোৰহাট সদৰ থানাত হাজিৰ হ'ব লাগিব ভূপেন কুমাৰ বৰা। গ্ৰেপ্তাৰ কৰিলেই তাৎক্ষণিকভাৱে জেল ভৰো কাৰ্যসূচী গ্ৰহণৰ আহ্বান প্ৰদেশ কংগ্ৰেছৰ। জিলা আৰু ব্লক কংগ্ৰেছৰ কমিটিলৈ APCCৰ নিৰ্দেশনা, যদি যোৰহাট সদৰ থানাত হাজিৰ হ'ব লাগিব আৰু হাজিৰ হোৱাৰ পাছত যদি গ্ৰেপ্তাৰ কৰা হয় ভূপেন বৰাক, তেনেহ'লে ৰাজ্যত পুনৰ আৰম্ভ কৰিব জেল ভৰো কাৰ্যসূচী। পৰৱৰ্তী খবৰ, অসমৰ সুস্মিতা দেৱলৈ TMCৰ ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব। তৃণমূল কংগ্ৰেছে এইবাৰ ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব আগবঢ়াব অসমৰ সুস্মিতা দেৱলৈ। পশ্চিমবংগত খালী হৈছে ৰাজ্যসভাৰ 5খনকৈ আসন। সুস্মিতা দেৱৰ বাবে এটা ভাল খবৰ, কিয়নো তৃণমূল কংগ্ৰেছে এইবাৰ সুস্মিতা দেৱলৈ এক ডাঙৰ খবৰ প্ৰেৰণ কৰিছে। TMCৰ ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব আগবঢ়াব সুস্মিতা দেৱক। পশ্চিমবংগত খালী হৈ আছে 5খনকৈ ৰাজ্যসভাৰ আসন। আন এটা খবৰ, কলকাতাত চিকিৎসাধীন অভিনেতা মিথুন চক্ৰৱৰ্তীৰ স্বাস্থ্যৰ বুজ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ব্ৰেইন ষ্ট্ৰকত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল মিথুন চক্ৰৱৰ্তী। ফোনযোগে অভিনেতাজনৰ স্বাস্থ্যৰ বুজ ল'লে খোদ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বৰ্ষীয়ান অভিনেতাজন সংকটমুক্ত বুলি জনালে চিকিৎসকে। পৰৱৰ্তী খবৰ, প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হ'ব অসমৰ 2 কংগ্ৰেছ সাংসদ। নগাঁৱত প্ৰদ্যুৎ বৰদলৈক আঁতৰাই কংগ্ৰেছে গৌৰৱ গগৈক প্ৰাৰ্থিত্ব দিয়াৰ সিদ্ধান্ত লৈছে। ধুবুৰীতো আব্দুল খালেকক বঞ্চিত কৰি বিধায়ক ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব পোৱাটো নিশ্চিত হৈছে। দলৰ 3জন সাংসদৰ 2জনে প্ৰাৰ্থিত্ব নোপোৱাটো প্ৰায় নিশ্চিত হোৱাৰ পিছত কংগ্ৰেছত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ। আন এটা খবৰ, চৰকাৰী বিদ্যালয়ত পঢ়োৱা হ'ব গীতা, বিধানসভাত গৃহীত হ'ল প্ৰস্তাৱ। এক ডাঙৰ খবৰ জনাই আছো, গুজৰাটত 6ষ্ঠ শ্ৰেণীৰ পৰা 12শ শ্ৰেণীলৈকে চৰকাৰী বিদ্যালয়ত পঢ়োৱা হ'ব গীতা। গুজৰাট চৰকাৰে গ্ৰহণ কৰিছে এই ডাঙৰ সিদ্ধান্ত। গুজৰাট বিধানসভাত সৰ্বসন্মতিক্ৰমে এই প্ৰস্তাৱটো গৃহীত হৈছে। আপ আৰু কংগ্ৰেছৰ বিধায়কসকলেও বিজেপিক সমৰ্থন কৰিছে এই বিধেয়কক।
আগন্তক লোকসভা নির্বাচনত বিজেপিক পরাভূত কৰিবলৈ আপ আৰু কংগ্ৰেছ একত্ৰিত হৈছে কিন্তু গুজৰাটত দুয়োটা বিৰোধী দলে এই সিদ্ধান্তত বিজেপিক সমৰ্থন কৰে শিক্ষা ৰাজ্যিক মন্ত্ৰী প্ৰফুল্ল পানচেৰিয়াই গুজৰাট বিধানসভা অধিবেশনৰ সময়ত বিদ্যালয়ৰ শিশুসকলৰ পাঠ্যক্ৰমত ভগবত গীতাক অন্তৰ্ভুক্ত কৰাৰ প্ৰস্তাৱ আগবঢ়াইছিল বিজেপি বিধায়কসকলৰ লগতে আপ আৰু কংগ্ৰেছৰ বিধায়কসকলেও তেওঁৰ প্ৰস্তাৱক সমৰ্থন কৰিছিল প্ৰস্তাৱ অনুসৰি ষষ্ঠৰ পৰা দ্বাদশ শ্ৰেণীলৈকে শিক্ষাৰ্থীসকলক পৰ্যায়ক্ৰমে ভগবত গীতা শিকোৱা হ'ব ষষ্ঠৰ পৰা অষ্টম শ্ৰেণীৰ শিক্ষাৰ্থীসকলক কবিতাৰ জৰিয়তে গীতা শিকোৱা হ'ব নৱমৰ পৰা দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থীসকলক প্ৰথম ভাষাত গীতা শিকোৱা হ'ব পৰৱৰ্তী খবৰ ব্যক্তিগত জামিনত মুকলি প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী যোৰহাট সদৰ থানাৰ তদন্তকাৰীৰ বিষয়াৰ ওপৰত ওচৰত উপস্থিত হৈ ৰাণা গোস্বামীয়ে তদন্ত প্ৰক্ৰিয়াত সহযোগিতা আগবঢ়ায় তদন্তকাৰী বিষয়াৰ ওচৰত তিনি ঘণ্টা সময় ধৰি অসম প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে তেওঁৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰৰ বিষয় সন্দৰ্ভত জবান বন্দী দিয়ে ইয়াৰ পিছতে আৰক্ষীয়ে ব্যক্তিগত জামিনত তেওঁক আৰক্ষী থানাৰ পৰা যাবলৈ দিয়ে তদন্তকাৰী বিষয়াৰ ওচৰৰ পৰা ওলাই আহি সংবাদ মাধ্যমৰ আগত ৰাণা গোস্বামীয়ে কয় যে ওঠৰ জানুৱাৰীত ভাৰতজোৰো ন্যায় যাত্ৰাৰ সময়ত তেওঁলোকৰ ভুল হৈছিল আৰু সেই কথা তেওঁ নিজেই অনুধাৱন কৰিছে তদন্তৰ সময়ত আৰক্ষীয়ে দেখুওৱা ব্যৱহাৰ আৰু সন্মান দেখি অভিভূতও হৈ পৰে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী ইয়াৰ উপৰি ৰাণা গোস্বামীয়ে কৈছে যে আৰক্ষীয়ে তেওঁক ভাৰতজোৰো ন্যায় যাত্ৰাৰ সময়ত হোৱা পৰিস্থিতিৰ সন্দৰ্ভত যিখিনি সুধিছিল সেয়া তেওঁ সকলো শুদ্ধভাৱে কৈ গৈছে আৰু তদন্তৰ বাবে যেতিয়াই তেওঁৰ প্ৰয়োজন হয় তেতিয়াই তদন্তকাৰী বিষয়াৰ ওচৰত হাজিৰ হ'ব আনহাতে তদন্তত আৰক্ষীক সহায় কৰাটো কৰ্তব্য বুলি ৰাণা গোস্বামীয়ে মত প্ৰকাশ কৰে আশ্চৰ্যজনকভাৱে দেওবাৰে পূৰ্বৰ তুলনাত ৰাণা গোস্বামীৰ মন্তব্যত বহু পাৰ্থক্য দেখিবলৈ পোৱা যায় আন এটা খবৰ বদৰুদ্দিন আজমলৰ বাবে ৰাতি টোপনি নাহে হিমন্ত বিশ্ব শৰ্মাৰ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বদৰুদ্দিন আজমলৰ দৰে এজন ব্যক্তিক যিয়ে নাৰী সমাজক ভোগৰ পণ্য সামগ্ৰীৰ লগত তুলনা কৰে যিয়েই নাৰীক বোৰখাত ৰাখিব বিচাৰে তেনে মানুহক শংকৰ সংঘই নিজৰ মঞ্চত স্থান নিদিবলৈ অনুৰোধ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কৈছে যে যেতিয়ালৈকে বিজেপি চৰকাৰ আছে আৰু তেওঁ মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈ আছে তেতিয়ালৈকে সংঘই ধনৰ লগতে আন অসুবিধাৰ বিষয়ে চিন্তা কৰিব নালাগে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাষণ প্ৰসংগত কয় যে তেওঁ শিক্ষামন্ত্ৰী অথবা মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত প্ৰয়োজন সাপেক্ষে চৰকাৰী নিয়মৰ বাহিৰত গৈ হ'লেও সংঘলৈ সহায়ৰ হাত আগবঢ়াই আহিছে আগন্তক সময়ত বদৰুদ্দিন আজমলৰ দৰে ব্যক্তিক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মঞ্চৰ পৰা আঁতৰাই ৰাখিবলৈ অনুৰোধ জনায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখযোগ্য যে দেওবাৰে হিমন্ত বিশ্ব শৰ্মাই লগতে কৈছে যে ভকত বৈষ্ণৱসকলে খোল তাল বাদনেৰে মূল মঞ্চলৈ আদৰি অনাৰ পাছতেই সৰব হৈ পৰিছে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে মূল মঞ্চলৈ অহাৰ পথত মুখ্যমন্ত্ৰীগৰাকীয়ে উপস্থিত ভকত বৈষ্ণৱসকলৰ লগতে আই মাতৃসকলৰ সৈতে মত বিনিময় কৰিছে লগতে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে মন্তব্য কৰিছে আন এটা খবৰ এতিয়াও প্ৰশাসন যন্ত্ৰত ৰঙা ফিটাৰ মেৰ আছে শংকৰ সংঘৰ অধিৱেশনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সহায় বিচাৰি আহিল এগৰাকী ছাত্ৰী ৰঙা ফিটাৰ মেৰ এতিয়াও আঁতৰা নাই ৰাজ্য প্ৰশাসনত 2014 চনত কেন্দ্ৰত নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হিচাপে দায়িত্ব লোৱাৰ পাছৰে পৰা সুপ্ৰশাসনৰ বিষয়ত অত্যাধিক গুৰুত্ব আৰোপ কৰিছিল কেন্দ্ৰীয় চৰকাৰে পৰৱৰ্তী সময়ত সৰ্বানন্দ সোণোৱাল চৰকাৰেও শাসনলৈ আহিলে সুপ্ৰশাসনৰ দিশটোত গুৰুত্ব আৰোপ কৰা দেখা গৈছিল সময় বাগৰিল ৰাজ্যত চৰকাৰৰ বাগজৰী হাতত তুলি ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হৈয়েই প্ৰশাসনিক ব্যৱস্থা সুচল কৰি তুলিবলৈ
অহু পুরুষার্থ প্রয়াস করেছে মুখ্যমন্ত্রী গৰাকীয়ে সভায় সমিতিয়ে কাকতে পত্রই রাজ্যর প্রশাসন ব্যবস্থা পূর্বতক অধিক গতিশীল হওয়া বলেও দাবি করে আছে মুখ্যমন্ত্রী গৰাকীৰ লগতে মন্ত্রী মণ্ডলেও প্রশাসনিক ব্যবস্থা থকা পূর্বর সকল জটিলতা আঁতরাই নাগরিকর সৈতে প্রত্যক্ষ সম্পর্ক স্থাপনের বাবে সরকারখনে বিভিন্ন পন্থাও হাতত লৈছে। কিন্তু বাস্তবত ঘটিছে কি? প্রকৃততেই আঁতরিছেনে প্রশাসন ব্যবস্থার পাকবুর জটিলতাবুর? দেওবারে মুখ্যমন্ত্রীর সহায় বিচারি রঙিয়াত চলি থাকা শ্রীমন্ত শঙ্করদেব সংঘর অধিবেশনলে আহিল এগারী ছাত্রী। ছাত্রীগার অধ্যয়ন প্রক্রিয়া আহি পৰিছে জটিলতা। সাইবার অপরাধের সম্মুখীন হয়ে অবশেষত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার কাষলৈ সহায় বিচারি আহিল ছাত্রীগী। কিন্তু এইখিনিতেই প্রশ্ন হয়, সাইবার অপরাধের বলি হওয়া ছাত্রীগীক পূর্বে আরক্ষীয় সহায় করা নাছিল নেকি, অথবা অসহায় ছাত্রীগীর মানসিক অবস্থা বুঝবলে কোনো উচ্চ পদস্থ বিষয়ায় গুরুত্ব আরোপ করা নাছিল নেকি, যার বাবে উপায়ন্তর হয়ে মুখ্যমন্ত্রীর কাহ চাপিবলে বাধ্য হল ছাত্রীগী। ছাত্রীগী হরভোগর বরনগর কলেজের চতুর্থ ষান্মাসিকর সুপনিশা পাত্র। বিগত এমাহ ধরে ছাত্রীর শিক্ষার বাবে অহা জলপানীরপা বঞ্চিত হয়ে আছে ছাত্রীগী, কারণ দুষ্ট চক্র ছাত্রীগীর গুরুত্বপূর্ণ সকলবর তথ্য শেষ করেছে এটা চক্র। বহুবার এই সম্পর্কে শিক্ষামন্ত্রী আরক্ষীক জানাইছে যদিও পোৱা নাছিল কোনো সমাধান, যার বাবে মুখ্যমন্ত্রীর কাছাপি মঞ্চর উপরতে মুখ্যমন্ত্রীক ছাত্রীগীকে জানালে এই কথা। মুখ্যমন্ত্রীয়ে যদিও বিষয়টি সমাধানের আশ্বাস দিছে, তথাপি কিয় ইমান দিনে ছাত্রীগীর সংকটক অনুভব করিব পৰা নাছিল স্বয়ং শিক্ষামন্ত্রী তথা আরক্ষীয়ে? শেষে লাখটকীয়া প্রশ্ন এই মুহূর্তত উত্থাপন হয়েছে বিভাগক লৈ, লগতে পুলিশ প্রশাসনক লৈ। সাইবার অপরাধের দরে এটা অপরাধ বা ভুক্তভোগী ছাত্রীগীর এই অপরাধের উপর তদন্ত করবলে পুলিশ প্রশাসনে কিয় ইমান সময় লগালে ইয়াক লৈ এতিয়া জল্পনা কল্পনা চলি আছে।